আমি পুনৰ আহিছো এই মুহূৰ্তত মৰিগাঁও ট্ৰেজেডিৰ খবৰ লৈ, কাৰণ মৰিগাঁও মণিপুৰ ট্ৰেজেডিত ইতিমধ্যে কেইবাগৰাকী শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। যোৱা দুটা দিনত ছখনকৈ চিতা জ্বলিছে মৰিগাঁৱত। আজি পুনৰ আন দুই শ্ৰমিকৰ মৃতদেহ লৈ অনা হ'ব স্বগৃহলৈ। সমান্তৰালকৈ নলবাৰীৰ ৰাজু আলীৰ নশ্বৰ দেহো লৈ অনা হ'ব স্বগৃহলৈ। আৰু এনেদৰে শোকৰ বিষাদৰ কলিয়াত ডাৱৰে চানিছে মৰিগাঁও। ঘৰে ঘৰে শোকৰ বন্যা বৈছে, কান্তনৰ ৰোল অব্যাহত আছে। আৰু এনেদৰেই আপোনজনক হেৰুৱাই হাহাকাৰ কৰিছে, কাৰণ অনিশ্চিত ভৱিষ্যতৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে এইসমূহ পৰিয়ালে, কাৰণ একমাত্ৰ উপাৰ্জন কৰিজনক হেৰুৱাবলগীয়া হৈছে মণিপুৰৰ প্ৰাকৃতিক দুৰ্যোগত। পৱন জ্যোতি ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। পৱন, আজি পুনৰ আন দুই শ্ৰমিকৰ মৃতদেহ লৈ অনা হ'ব, এই মুহূৰ্তত কেনেকুৱা পৰিৱেশ, কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে মৃতদেহ সৎকাৰ কৰিবলৈ? আজি পুনৰ জ্বলিব দুখনকৈ চিতা। নিশ্চয়কৈ জয়ন্ত, এক শোকাকুল পৰিৱেশো এতিয়াও বিৰাজ কৰিছে এই কুখতলি গাঁৱৰ এই চুবুৰীটোত। আৰু আজি দুজনকৈ লোকৰ মৃতদেহ স্বগৃহলৈ আহি পাব। প্ৰথমতে পাবহি আচলতে দেৱজিৎ ফুকনৰ মৃতদেহ, আৰু এঘণ্টা বা ডেৰ ঘণ্টাৰ ভিতৰত আচলতে স্বগৃহত উপস্থিত হ'বহি দেৱজিৎ ফুকনৰ মৃতদেহ। আৰু দ্বিতীয়টো মৃতদেহ আহিব আচলতে আৰু ছঘণ্টা বা সাত ঘণ্টাৰ পিছত, সেইটো হ'ল আকাশ লৰম, তেওঁৰ মৃতদেহ আহি পাবহি। আৰু এই যি আজি সেই একে স্থানতে, সেই একেখন ৰাজহুৱা শ্মশানতে জ্বলিব দুখনকৈ চিতা। সৰ্বমুঠ আজি দুখনক ধৰিলে আমি আঠখন চিতা এই শ্মশানত জ্বলিব। আৰু এতিয়াও বহুকেইজন নিখোজ হৈ আছে, তেখেতসকলৰ উদ্ধাৰ কাৰ্য চলি আছে। আৰু যোৱাকালি সুস্থ আচলতে সু শৰীৰে পাঁচজনকৈ লোক আহি উপস্থিত হ'লহি স্বগৃহত। এনেদৰে আজিও আজি আকৌ পুনৰ এই যিকেইজন লোক সু শৰীৰে ঘৰ পাইছিলহি তেখেতসকলক চিকিৎসালয় প্ৰেৰণ কৰা হৈছে। অৱনতি ঘটাৰ বাবে তেখেতসকলক চিকিৎসালয় প্ৰেৰণ কৰা হৈছে। জয়ন্ত পৱন, এই মুহূৰ্তত বিদায় জনাম আপোনাক। আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু সেয়া আছিল আমাৰ সাংবাদিক পৱন জ্যোতি ডেকা। আজি পুনৰ দুই শ্ৰমিকৰ নিথৰ দেহ লৈ অনা হ'ব কফিনত ভৰাই মৰিগাঁৱলৈ। দ্য মৰ্ণিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ।